দৰিদ্ৰতা আৰু শিক্ষাৰ ক্ষেত্ৰত দেখা দিয়া বিভিন্ন বাধা প্ৰকৃত শিক্ষাৰ্থীসকলৰ হেঙাৰ হ'ব নোৱাৰে। এয়া পুনৰ প্ৰমাণিত কৰিলে বনাঞ্চলৰ দুৰ্গম এলেকাত বসবাস কৰা এগৰাকী কৃষকৰ কন্যাই। ফলাফল ঘোষণা হোৱাৰ পিছতেই উপযুক্ত আলফৈচান যোগান ধৰিবলৈ ব্যৰ্থ হোৱাৰ ফলত হুক হুকাই কান্দিছে প্ৰীতিয়ে। কোকৰাঝাৰ জিলাৰ পৰ্বতচোৰা মহকুমাৰ দুই নম্বৰ মাৰ্চুলচোৰা জাৰগাঁৱৰ বম বাহাদুৰ থাপা আৰু ৰাধিকা থাপাৰ কনিষ্ঠ কন্যা দীনা থাপাই সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত মুঠ 537 নম্বৰ লাভ কৰে। ইংৰাজীত 91, হিন্দীত 96, সাধাৰণ গণিতত 82, সাধাৰণ বিজ্ঞানত 91 আৰু কম্পিউটাৰ ছায়েন্সত মুঠ 87 নম্বৰ লাভ কৰে। কোনো ঘৰুৱা শিক্ষক নোহোৱাকৈ নেপালী জনগোষ্ঠীৰ এইগৰাকী ছাত্ৰীয়ে ভাল ফলাফল কৰাত অঞ্চলৰ ৰাইজে গৌৰৱ প্ৰকাশ কৰিছে। মেৰা নাম দীনা থাপা হে। স্কুল কা নাম কিয়া হে? মেৰা স্কুল কা নাম লয়লা স্কুল হে। আচ্ছা, ডিস্টেন্স কিতনা হে? ইট ইজ এবাউট 15 কিলোমিটার। কেইছে গ্যা? মে সাইকেল সে জাতি থি। কিতনা পার্সেন্টেজ কিতনা? মেরা পার্সেন্টেজ 89.5। আই উড লাইক টু বি এ ডক্টর। আচ্ছা, ডক্টর। তোমারা ফাইন্যান্সিয়াল কেয়ার প্রবলেম? অ্যাকচুয়ালি মেরে পাপা কিষান হ্যাঁ, তো মে সরকার সে মদত মাঙনি চাহতি হুঁ কি ও মুঝে মদত করে। ইতনা ওয়েলদি নহীঁ হ্যায় কি মেরা প্যারেন্টস মেরে হায়ার স্টাডিজ কে লিয়ে ও পয়সা জোগাড় কর সকে, তো মে ইয়েহি দুয়া করতি হুঁ কি সরকার মেরে পড়াই কে লিয়ে মুঝে মদত করে। মতলব কি বহুত মেহনত করকে পড়াতে থে আর মুঝে শিক্ষা দেতে থে কি তুমি পড়াই পর ধ্যান দো, ইধর উধর ধ্যান মত দেনা, পড়াই পর ধ্যান দেনা, আপনে প্যারেন্টস কা যো দুঃখ হ্যায় তুমি উসে আচ্ছা রিজাল্ট করকে উসে উসে আচ্ছা ফল কে রূপ মে উসে দেনা হ্যায়। বলো ক্যা দেতে? তুম ক্যা বলতে চাহো তো স্টুডেন্ট? मैं स्टूडेंट्स को ये कहना चाहती हूँ कि वो लोग भी मेहनत करें, अपने पेरेंट्स वो मतलब कि बहुत मेहनत करते हैं, उसका वो जो फल है वो अच्छे रिजल्ट के नाम से वो अपने पेरेंट्स को गिफ्ट के हिसाब से दें, वो अपने पेरेंट्स के दुख और दर्द को समझें। जो खेती किसान करते हैं वो लोग बहुत मेहनत धूप में भी काम बहुत करते हैं अपने बच्चों के लिए, तो मैं हर स्टूडेंट्स को यही कहना चाहती हूँ कि वो लोग भी अपने पेरेंट्स के दुख को समझें, पढ़ाई पर ध्यान दें। নামটো কি? বম বাহাদুর থাপা। আপুনি কি কাম করে? মই খেতিয়ক এজন। খেতিয়ক কাম করে? আপনার ছোৱালী যে আজি ইমান ভাল রেজাল্ট করেছে, আপনার কেনেকুয়া লাগিছে? মই তো এতিয়া ছোৱালীবিলাক মই সদায় কওঁ, তহঁতি এফালে ফালে ঘূৰা ঘূৰি নকৰিবা, এতিয়া খালি মানে পড়াত মন ধ্যান দিবা আৰু বেলেগ মানে নিচিনা হ'ব নালাগে। এতিয়া যিমান মা দেউতাই এতিয়া কষ্ট কৰি খেতিৰ কামটো কৰি তহঁতিক মানে পঢ়া শুনা কৰি আছে, এদিন তহঁতিও মানে ডাঙৰ মানুহ হয়, দেউতা আয়ক মানে দেখা শুনা কৰিব লাগিব। এইটোৱেই মই খালি সংস্কাৰ দিওঁ ইহঁতক। আৰু ইহঁতি ৰাতি কিমান 3:30 কেতিয়াবা 4 বজালৈ ইহঁতি। এতিয়া আপোনাক কেনেকুৱা লাগিছে? মইতো এতিয়া গৌৰৱৰ বাৰা মই এইটো ক'বই নোৱাৰোঁ যে মোৰ ছোৱালী এনেকুৱা কৰিছে বুলি।